নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, মোৰ নাম শ্ৰী বিশাল পাল আৰু মই আজি তোমালোকৰ ছেকেণ্ড ইয়াৰ কেমিষ্ট্ৰিৰ ফাৰ্ষ্ট পাৰ্টৰ ইলেক্ট্ৰকেমিষ্ট্ৰি নামৰ চেপ্টাৰটো ষ্টাৰ্ট কৰিব ওলাইছোঁ। আচ্ছা, নামতে তোমালোকে দেখি পাইছা, নামতে ইলেক্ট্ৰকেমিষ্ট্ৰি আছে, মানে কি ইলেক্ট্ৰিচিটি, বহুত ইলেক্ট্ৰিচিটি আৰু কেমিকেল ৰিয়েকশ্যন বহুত ইয়াতে ইনভলভ হৈ আছে, হয়নে? এতিয়া চোৱা এটা কথা, আমাৰ ডে টু ডে এক্টিভিটিছত বা ডেইলি লাইফত আমি ভেৰাইটি টাইপৰ ইলেক্ট্ৰনিক ডিভাইচেছ ইউজ কৰোঁ, যেনেবা মোবাইল ফোন, যদি মই ৰেকৰ্ড কৰি আছোঁ, মোবাইল ফোন বা ঘড়ী বা এনেকুৱা টাইপৰ বিভিন্ন টাইপৰ ইলেক্ট্ৰনিক ডিভাইচেছ আছে। এই ইলেক্ট্ৰনিক ডিভাইচেছবিলাক কাম কৰিবৰ কাৰণে সিহঁতৰ লগত এটা পাৱাৰ ছাপ্লাই ইউনিট লাগিব। এতিয়া সেই পাৱাৰ ছাপ্লাই বা এনাৰ্জি ছাপ্লাইটো কোনে কৰে? এই ইলেক্ট্ৰনিক ডিভাইচৰ পাৱাৰ ছাপ্লাই বা এনাৰ্জি ছাপ্লাই জেনেৰেলি কিবা কিছুমান বেটাৰিজে কৰে, কিছুমান চেলছে কৰে। সেইটো ৰিজনৰ কাৰণে আমাৰ যোনটো মোবাইলত থকা বেটাৰী 4000 mAh 5000 mAh, আমি মোবাইল ফোনক চেল ফোন বুলিও কওঁ। কিয় কওঁ? তাৰ ভিতৰত চেল সোমাই আছে। চেল মিনছ ইলেক্ট্ৰকেমিকেল চেল। অ'কে, আচ্ছা, আজি চাওঁ অহা ইলেক্ট্ৰকেমিষ্ট্ৰি এক্সেক্টলি কি হয়। Electrochemistry is a branch of chemistry that deals with mainly two types of things. First of all, conversion of chemical energy into electrical energy. Conversion means convert kora, change kora. Chemical energy, I mean chemical energy use kori belai, I mean electrical energy produce kori. So this is the first type of role that the electrochemical cell by electrochemistry I mean topic to এই হোল চেপ্টাৰত আমি এই টপিকটো এই নেক্সট দুটা টপিক আমি আলোচনা কৰিম। ফাৰ্ষ্ট টপ আছে কনভাৰ্সন অফ কেমিকেল এনাৰ্জি টু ইলেক্ট্ৰিকেল এনাৰ্জি। এটা চোৱা, এইটো বুজিবৰ কাৰণে মই তোমালোকক এটা এক্সাম্পল দিছোঁ যে ইনভাৰ্টাৰ কথা কৈছোঁ। ইনভাৰ্টাৰৰ লগত তোমালোকে নিশ্চয় জানা, ইনভাৰ্টাৰৰ লগত এটা বেটাৰীও থাকে। এই বেটাৰী যেতিয়া চাপোজ আমাৰ ইলেক্ট্ৰিচিটি বা পাৱাৰ কাট অফ হ'ব, যদি ইন কেছ আমাৰ ইলেক্ট্ৰিচিটি বা পাৱাৰ কাট অফ হ'ল, তেতিয়া আমাৰ এই ইনভাৰ্টাৰৰ বেটাৰী কি হয়? ইনভাৰ্টাৰৰ বেটাৰীত আমাৰ কেমিকেল ৰিয়েকশ্যন হোৱা ষ্টাৰ্ট হয়। যেতিয়া কাৰেণ্ট গুচি গ'ল, যেতিয়া ইলেক্ট্ৰিচিটি বা পাৱাৰ কাট অফ হ'ল, তেতিয়াতে এই বেটাৰীৰ ভিতৰত কেমিকেল ৰিয়েকশ্যনছ হোৱা শুৰু হ'ল। কেমিকেল ৰিয়েকশ্যনছ মানে ৰিয়েক্টেন্সৰ বণ্ড ব্ৰেক হৈ পেলাই প্ৰডাক্ট ফৰ্ম হয়। অ'কে, চ' ডেট টাইপ অফ কেমিকেল চেঞ্জ আমাৰ বেটাৰীৰ ভিতৰত হৈ আছে। যেতিয়াই কাৰেণ্ট গুচি গ'ল, তেতিয়াই আমাৰ এনেকুৱা টাইপৰ কেমিকেল ৰিয়েকশ্যন এটা ষ্টাৰ্ট হ'ল ইনভাৰ্টাৰৰ বেটাৰীৰ ভিতৰত। এতিয়া যেতিয়া ৰিয়েক্টেন্টৰ বণ্ড ভাঙি পেলাই প্ৰডাক্ট ফৰ্ম হৈ আছে, তাৰ লগত পাৰ্টিকলছ লাইক হিট, লাইক এনাৰ্জি, এইবিলাকো ৰিলিজ হয়। যিহেতু এইটো এটা এক্সোথাৰ্মিক ৰিয়েকশ্যন, মই আশা কৰিছোঁ তোমালোকে এক্সোথাৰ্মিক আৰু এণ্ডোথাৰ্মিক ৰিয়েকশ্যনৰ বিষয়ে জানা। চ' যিহেতু এটা এক্সোথাৰ্মিক ৰিয়েকশ্যন হয়, ইয়াৰ লগত হিট বা এনাৰ্জিও ৰিলিজ হয়। অ'কে, এই যোনটো এনাৰ্জি ৰিলিজ হ'ল, এই এনাৰ্জিটো ক'ৰ পৰা আহিল? এই কেমিকেল ৰিয়েকশ্যন যোনটো হৈ আছিল, বেটাৰীৰ ভিতৰত যোনটো কেমিকেল ৰিয়েকশ্যন হৈ আছিল, তাৰে পৰা এনাৰ্জিটো আহিল। চ' দিছ ইজ এ টাইপ অফ কেমিকেল এনাৰ্জি। এইটো কেমিকেল এনাৰ্জি ইউজ কৰি পেলাই বেটাৰীৰ ভিতৰত, ইনভাৰ্টাৰৰ বেটাৰীৰ ভিতৰত থকা ইলেক্ট্ৰডছ বা ইলেক্ট্ৰকেমিকেল চেলছ বা ইনভাৰ্টাৰৰ যোনটো হোল ছেটআপ, এই হোল ছেটআপটোৱে কেমিকেল এনাৰ্জি কনভাৰ্ট কৰে ইলেক্ট্ৰিকেল এনাৰ্জি। আৰু আমাৰ যেতিয়া কাৰেণ্ট গুচি গ'লেও আমাৰ ঘৰত ৱায়াৰৰ থ্ৰুদি ইনভাৰ্টাৰে কাৰেণ্ট পাছ কৰি আমাৰ ইকুইপমেণ্টবিলাক জ্বলাই দিয়ে। অ'কে, চ' দিছ ইজ দ্য ফাৰ্ষ্ট টাইপ অফ ৰোল উইচ ইজ ইলেক্ট্ৰকেমিষ্ট্ৰি ইজ প্লেইং ইন আৱাৰ ডেইলি লাইফ। Second type of role hold conversion of electrical energy into chemical energy. Process to ulta. ইয়াতে chemical energy pura electrical energy produce kori asilu, ইয়াতে electrical energy pura ami chemical energy produce start kori. Okay, etur example bujibo hole tumaloke lower classes of nistoy pai ahisa eta processor naam moi kau electrolytic reduction ba electrolysis. Tumaloke etu processor বিষয়ে tumaloke class 10 বা first year pai ahisa. এতিয়া এই প্ৰচেছৰ কি হয়? এই প্ৰচেছত আমি এক্সট্ৰাকে ইলেক্ট্ৰিচিটি সাপ্লাই কৰোঁ। এই ইলেক্ট্ৰিচিটি যেতিয়া আমি সাপ্লাই কৰিম, ইলেক্ট্ৰিচিটি সাপ্লাই কৰাৰ কাৰণে এটা ফোৰ্সিবলি মানে ফোৰ্স কৰি পেলাই কেমিকেল ৰিয়েকশ্যন এটা ষ্টাৰ্ট হ'ব। কেমিকেল ৰিয়েকশ্যন এটা ষ্টাৰ্ট হ'লে সেম আগৰ দৰে ৰিয়েক্টেন্টৰ পৰা প্ৰডাক্ট ফৰ্ম হ'ব। এই প্ৰডাক্ট যেতিয়া ফৰ্ম হ'ব, এই প্ৰডাক্টৰ ফৰ্ম হওঁতে আমি কিছুমান বহুত ইম্পৰ্টেণ্ট বস্তু পাওঁ। ইলেক্ট্ৰলাইচিছ প্ৰচেছত বহুত ইম্পৰ্টেণ্ট বস্তু আমি পাওঁ প্ৰডাক্টৰ লগত, লাইক মেটেলছ, লাইক এচিড,
like base, salts, etc. Is no metals or topic to this is very important topic. Keneke ami electricity use kori parai metal purify koru. Metallurgy eta whole chapter ase. Keneke extraction of ore ba metals purification of metals eta extra eta whole chapter ase ami episode discuss korim. So these are the two roles which electrochemistry is generally playing. Acha yate tomaloke dekha paisa moi duta term likhisu, spontaneous, non spontaneous. Spontaneous ki hoy, non spontaneous ki hoy, tomaloke pai paisa thermodynamics or duta type of reaction thake, spontaneous and non spontaneous reaction. Spontaneous reaction is a type of reaction which is naturally occurring. Jod ami extra ke kiba external factor ba external force ba extra eko work koribo dorkar nai, automatically nijor ichha te ba mane naturally process to start hoy ba complete hoy. That is spontaneous reaction. Non spontaneous means nijor ichha ba naturally hobo nokujibo, tak ami kiba force di pelai, external kiba factor di pelai yak ami chemical reaction ba chemical process start korabo lagibo. That is non spontaneous chemical reaction. Okay, clear? I hope till this much it is clear, the introduction, what the role is, it is clear. Now if we have to learn about electrochemistry a bit more, how it works, battery bilake keneke kaam kore, amar actual devices bilak battery bitorot keneka type of chemistry ki role ase battery bitorot, etu jodi janibo lage ami sobse first kotha janibo lagibo electrochemical cell or bikoy. Electrochemical cell are basically of two types, galvanic cell jak ami voltaic cell bolio kom, aru eta hol electrolytic cell. এই দুটাৰ বিষয়ে আমি আলোচনা কৰিম নেক্সট টপিকত. আচ্ছা, এই গ্যালভানিক সেলে জেনাৰেলি আমাৰ যোনটো ফাৰ্স্ট ৰোল আছে কনভাৰ্জন অফ কেমিক্যাল এনাৰ্জি ইনটু ইলেক্ট্ৰিক এনাৰ্জি, এইটো ই ফলো কৰে. আৰু ইলেক্ট্ৰোলাইটিক সেলে এই যোনটো সেকেন্ড ৰোল আছে এই সেকেন্ড ৰোলটো ফলো কৰে. ইয়াৰ বিষয়ে আৰু ওয়ার্কিং প্ৰিন্সিপল, ওয়ার্কিং স্ট্ৰাকচাৰ বিষয়ে আমি ডিপলি এনালাইজ কৰিম নেক্সট লেকচাৰছত. আজি জাস্ট আমি এটা ইলেক্ট্ৰোকেমিক্যাল সেলে কেনেকৈ কাম কৰে, তাৰ ভিতৰত তার স্ট্রাকচার কি, তার ওয়ার্কিং প্রিন্সিপাল কি, এইটো আমি জাস্ট আলোচনা কৰিব ওলাইছো. জাস্ট এটা নর্মাল র্যান্ডম ইলেক্ট্ৰোকেমিক্যাল সেল. আচ্ছা, তোমালোকে মই ড্ৰ কৰি থৈছো এটা ইলেক্ট্ৰোকেমিক্যাল সেল. তোমালোকে এটা দেখা পাইছা দুটা চেম্বার আছে, ঠিক আছে. এই দুটা চেম্বাৰৰ ভিতৰত ইলেক্ট্ৰোলাইটিক সলিউশনস আছে. এই ইলেক্ট্ৰোলাইটিক সলিউশন বিলাক সেম হ'ব পাৰে বা ডিফারেন্ট ইলেক্ট্ৰোলাইটিক সলিউশন হ'ব পাৰে. ইয়াতে মই ডিফারেন্ট লৈছো, যেটা র্যান্ডম লৈছো, জিংক সালফেট আৰু কপাৰ সালফেট ইউজ কৰিছো. এইটো ইলেক্ট্ৰোলাইটিক সলিউশন হয়. দিস ইজ জিংক সালফেট সলিউশন এন্ড দিস ইজ কপাৰ সালফেট সলিউশন. এই দুটা চেম্বাৰত মই দুটা ইলেক্ট্ৰড, তোমালোকে নিশ্চয় ইলেক্ট্ৰডৰ বিষয়ে আইডিয়া আছে, পজিটিভ নেগেটিভ ইলেক্ট্ৰডস. ওকে, সো আমি ইয়াতে এই দুটা চেম্বাৰত বা দুটা ইলেক্ট্ৰোলাইটিক সলিউশনত ইলেক্ট্ৰডস ডিপ কৰি আছো. জিংক সালফেটত আমি পিওর জিংক ইলেক্ট্রড ডিপ কৰি আছো আৰু কপাৰ সালফেটৰ ইলেক্ট্ৰোলাইটিক সলিউশনত পিওর কপাৰ ইলেক্ট্ৰড এটা ডিপ কৰি আছো. আৰু হিয়তক আমি ওয়্যাৰ থ্ৰু দি কানেক্ট কৰি দিলো so that circuit to our complete হয়. ইয়াতে আমি এটা voltmeter দিলো which will help us to know how much current or how much amount of current is flowing. This will indicate. So এই যোনটো পিওর জিংক বা পিওর জিংকৰ যোন ইলেক্ট্ৰড ই নেগেটিভ ইলেক্ট্রন হিসাবে কাম করে. ইয়ার আরো একটা নাম হল এনড. যারা কপার, যদি পিওর কপারের রড আছে, কিন্তু পজিটিভ ইলেক্ট্রন হিসাবে কাম কৰিব, ইয়ার নাম হল ক্যাথড. ওকে, সো জাস্ট আমি দুটা ইলেক্ট্রড ডিপ কৰিব এটা কানেক্ট কৰি দিলো. এতিয়ালৈকে এই দুটা চেম্বাৰত থকা ইলেক্ট্ৰোলাইটিক সলিউশনৰ ইন্টারনাল একো কানেকশন নাই. এই ইন্টারনাল কানেকশনটো আমি এস্টাবলিশ কৰিম এটা সল্ট ব্ৰিজৰ থ্ৰুৱেদি. এইটো দেখা পাইছা তোমালোকে সল্ট ব্ৰিজ এটা কানেক্ট কৰা হৈছে. দিস সল্ট ব্ৰিজ ইজ নাথিং বাট ওয়ান মোর টাইপ অফ আয়নিক অর ইলেক্ট্ৰোলাইটিক সলিউশন লাইক KCl সল্ট, পটাশিয়াম ক্লোরাইড সল্ট. ইয়াৰ ভিতৰত মই দি পেলাই এইটো এটা ইলেক্ট্ৰোলাইটিক সলিউশন বনাই আমি সল্ট ব্ৰিজ এটা বনালো, সাথে থিয়েটাৰ সাচ দ্যাট থিয়েটাৰ এটা ইন্টারনাল কানেকশন এটা এস্টাবলিশ হয় বা তৈরি হয়. ঠিক আছে, যেতিয়াই আমি এই হোল সার্কিটটো সেটআপ কৰি তোমালোকে ডায়াগ্ৰামটো দেখা পাইছা, হোল সার্কিটটো যেতিয়া সেটআপ কৰিলো, এইটো এনেকুৱা টাইপৰ স্ট্ৰাকচাৰ ইচ এন্ড এভৰি ব্যাটারি, ইচ এন্ড এভৰি সেলত হৈ আছে দেই. সো এনেকুৱা টাইপৰ ৰিএকশনস যেতিয়া আমি সল্ট ব্ৰিজটো কানেক্ট কৰিলো, তেতিয়া সিহঁতৰ মাজত ৰিএকশন ষ্টাৰ্ট হ'ব. ৰিএকশন ষ্টাৰ্ট হলে এনডৰ এটা টাইপৰ ৰিএকশন হ'ব, কেথডৰ এটা টাইপৰ ৰিএকশন হ'ব. এইটো ওয়ার্কিং প্রিন্সিপাল বুজিব হলে আমি এই ৰিএকশনটা বুজিব লাগিব. চাও হা এনডত কি হৈ আছে. এনড মানে যোনটো পিওর জিংকৰ যোনটো ইলেক্ট্ৰড,
এই এনোডত এই যোনটো জিংক আছিল সলিড জিংকে কি কৰি আছে দুটা ইলেক্ট্ৰন per zinc ion eta zinc atome to solid hoy jintu eta zinc per zinc atome duta ke electron release kori ase zinc ke duta electron release kori pelai Zn2 positive boni ase ami agote pai ahisu je removal of electron ok ami ki boli ko removal of electron ok ami oxidation boli ko removal of electron by addition of oxygen, these two are called oxidation, isn't it? And about that phenomena called oxidation boli ko. So a duta amar anode reaction zinc solid e duta electron release kori pelai Zn2 positive bonai ase itu hol ek oxidation process. Cathode ki hoy ase ei duta electron je ahil itu wire through di pass hoi pelai copper rod ahil এই কপারে কি কৰিব কপার জেনারেলি ইয়ার 2 পজিটিভ ফর্মত আছে এই কপার 2 পজিটিভ আয়নে এই দুটা ইলেক্ট্রন একসেপ্ট কৰিব আর একসেপ্টেন্স অফ ইলেক্ট্রন আমি জানো কি হয় একসেপ্টেন্স অফ ইলেক্ট্রন ইট ইজ কল্ড রিডাকশন সো কপার 2 পজিটিভ এই দুটা ইলেক্ট্রন লৈ পেলাই কপার সলিড বনি গল এই দুটা প্রসেস আমাৰ এই ইলেক্ট্ৰোকেমিক্যাল সেলৰ ভিতৰত এই দুটা ৰিঅ্যাকশন জেনারেলি হৈ আছে দুটা ৰিঅ্যাকশন সাইমালটেনিয়াসলি হৈ আছে এট দা সেম টাইম হৈ আছে অক্সিডেশন এন্ড ৰিডাকশন মই তোমালোকক এটা প্ৰশ্ন কৰিব বিচাৰো এনেকুৱা টাইপৰ এটা ৰিঅ্যাকশন য'ত বোথ অক্সিডেশন এন্ড ৰিডাকশন সাইমালটেনিয়াসলি হৈ আছে এনেকুৱা টাইপৰ ৰিঅ্যাকশনৰ নাম কি তোমালোকে কমেন্ট কৰি জনাবা আচ্ছা এই দুটা ৰিঅ্যাকশন একলগ হলে কি হ'ব ইয়াতে হ'ব Zn solid plus copper 2 positive aqueous এটিতে এই দুটা ৰিঅ্যাকটেন্টে ফর্ম কৰিব Zn2 positive এটো হল aqueous and copper solid তোমালোকে ওভারঅল ৰিঅ্যাকশনটো চাই লব পাৰা এই ৰিঅ্যাকশনটোৰ নাম তোমালোকে ক'ব লাগিব ওকে আচ্ছা স্টুডেন্টস সো আমি এতিয়া লোকে আমি কিনি গম পালো যে ইলেক্ট্ৰোকেমিস্ট্ৰিৰ ৰোল কি হয় কি টাইপৰ কাম কৰে ইলেক্ট্ৰোকেমিক্যাল সেলছে ইয়াৰ স্ট্ৰাকচাৰ দেখিলো ইয়াৰ ওয়ার্কিং প্ৰিন্সিপাল তাৰ ভিতৰত থকা এনোডৰ আৰু কেথোডৰ কেনেকুৱা টাইপৰ ৰিঅ্যাকশনছ হয় এইবিলাকৰ কথা দেখিলো আচ্ছা এতিয়া যেতিয়া আমাৰ যোনটো ইলেক্ট্ৰোকেমিক্যাল সেল ইয়াত যদি কোনো এক্সটাৰ্নাল পটেনশিয়াল না থাকে নর্মাল কন্ডিশনত বা স্ট্যান্ডার্ড কন্ডিশনত আচ্ছা স্ট্যান্ডার্ড কন্ডিশন মানে কি স্ট্যান্ডার্ড কন্ডিশন মানে ধৰা 1 এটমস্ফেরিক প্রেসার 298 কেলভিন টেম্পারেচার এনেকুৱা টাইপৰ কন্ডিশনক আমি স্ট্যান্ডার্ড কন্ডিশন বুলি কওঁ যেতিয়া আমি স্ট্যান্ডার্ড কন্ডিশনত সেলটো কাম কৰা স্টার্ট কৰিব তেতিয়া সেলটো কাম কৰা স্টার্ট কৰিব স্ট্যান্ডার্ড কন্ডিশনত তেতিয়া ন্যাচুরালি ইহঁতৰ মাজত এটা কেমিক্যাল এনার্জি প্ৰডিউস কৰাৰ প্ৰসেসটো স্টার্ট হ'ব এই স্টার্ট হোৱাৰ আগতে এটা পটেনশিয়াল বিল্ড আপ হ'ব লাগিব পটেনশিয়াল যদি বিল্ড আপ নহয় তেতিয়াহলে এই ৰিঅ্যাকশন বা এই প্ৰসেসটো স্টার্ট নহয় এই যেতিয়া স্ট্যান্ডার্ড কন্ডিশনত আমি ৰাখি থওঁ এই ইলেক্ট্ৰোকেমিক্যাল সেলক ইহঁতৰ মাজত পটেনশিয়াল ডিফারেন্স বিল্ড আপ হয় সেই পটেনশিয়াল ডিফারেন্স ইকুয়ালস টু 1.1 ভোল্ট স্ট্যান্ডার্ড কন্ডিশনত ঠিক আছে এতিয়ালৈকে আমি কোনো এক্সটার্নাল ফ্যাক্টর কোনো এক্সটার্নাল পটেনশিয়াল কোনো এক্সটার্নাল কারেন্ট বা একো এক্সট্রাকে আমি সাপ্লাই কৰা নাই নরমাল কন্ডিশনত তাৰ পটেনশিয়াল ডিফারেন্সটো কিমান হ'ব 1.1 ভোল্ট যি কোনো ইলেক্ট্ৰোকেমিক্যাল সেলৰ 1.1 ভোল্টৰ ওচৰত হ'ব এতিয়া সাপোজ আমি এক্সটার্নাল পটেনশিয়ালটো অলপ বঢ়াব চেষ্টা কৰিলো এক্সটার্নাল পটেনশিয়ালটো বঢ়াব স্টার্ট দিলো বঢ়াব স্টার্ট দিও কিয় ফাৰ্ষ্টতে তো ইমানখিনি বাঢ়ি নাযায় 0 ৰ পৰা স্টার্ট হ'ব বাঢ়ি গৈ আছে বাট সেই বুলিটো যদি 1.1 ভোল্টতকে তলত থাকে মানে এক্সটার্নাল আমি কারেন্ট সাপ্লাই কৰিলো বা এক্সটার্নাল পটেনশিয়াল আমি সাপ্লাই কৰি আছো বাট স্টার্টিং টাইমত পটককে তো বাঢ়ি নাযায় তেতিয়া 1.1 ভোল্টতকে কমতে আছে বাঢ়ি আছে যদিও এক্সটার্নাল পটেনশিয়ালটো 1.1 ভোল্টতকে কমে আছে এইটো কন্ডিশনত এইটো কেছত কি হ'ব এইটো কেছত ইলেক্ট্ৰন ট্ৰান্সফাৰ হ'ব কোৰ পৰা কলৈ জিংক ৰডৰ পৰা কপাৰ ৰডলৈকে ইলেক্ট্ৰন ট্রান্সফার হ'ব আৰু আমি সদায় জানো যোনটো কারেন্ট ফ্লো ডিৰেকশন টু সদায় ইলেক্ট্ৰন ফ্লো ডিৰেকশনৰ অপোজিট ডিৰেকশনত হয় সো ইন কেস এইটো কেছত ইলেক্ট্ৰন ফ্লো হৈ আছে জিংকৰ পৰা কপাৰ ৰডত সো নিশ্চয় ইলেক্ট্ৰিসিটি ফ্লো হ'ব বা কারেন্ট ফ্লো হ'ব কপাৰৰ পৰা জিংকত হয়নে সো এইটো প্ৰসেস হয় কেতিয়া যদি এক্সটার্নাল পটেনশিয়াল থাকে বাট লেস দেন 1.1 ভোল্ট দিস process happens in galvanic cell এনেকুৱা টাইপৰ এটা স্যাম্পল শো কৰে বা এনেকুৱা টাইপৰ ক্যাৰেক্টাৰিস্টিক শো কৰে galvanic cell এতিয়া এক্সটার্নাল পটেনশিয়াল আমি বঢ়াই আছিলো নেক্সট কেছত আহা
এটা এক্সটাৰ্নেল পটেনশিয়াল বঢ়াই আমি 1.1 ভোল্টৰ লকে গৈ পাম যেতিয়া 1.1 ভোল্টৰ লকে গৈ পাব এক্সটাৰ্নেল পটেনশিয়াল মানে কি এটা অপোজিং ফোর্স এটো আমাৰ নরমালি কাম কৰি আছে আমি এটা অপোজিং ফোর্স দি আছো এক্সট্ৰা কে আমি কারেন্ট সাপ্লাই কৰি আছো এক্সট্ৰা কে এনার্জি সাপ্লাই কৰি আছো হয়নে সো যেতিয়া বঢ়াই আমি 1.1 ভোল্টৰ লকে গৈ পাম তেতিয়া আমি সোয়া ইয়াত যোনটো স্ট্যান্ডার্ড কন্ডিশনৰ যোনটো ইয়াৰ পটেনশিয়াল আছিল ডিফারেন্স আছিল এটোৰ লগত এক্সটাৰ্নেল পটেনশিয়ালটো সেম হৈ গল মানে কি এই দুটাই দুজনকো ব্যালেন্স কৰি দিব যোনটো তাৰ নরমাল পটেনশিয়াল ডিফারেন্স স্ট্যান্ডার্ড কন্ডিশন আৰু যোনটো এক্সটাৰ্নালি আমি সাপ্লাই কৰি আছো এই দুটা ইকুয়াল হ'ল নে নহয় ইকুয়াল হোৱাৰ কাৰণে এই দুটাই ব্যালেন্স কৰি দিব তোমালোকে লোৱাৰ ক্লাছত ব্যালেন্স এন্ড আনব্যালেন্স ফোর্সেছৰ বিষয়ে পাইছা ফিজিক্সত চাগে just like that balance force or কথা কৈছো যদি মই এখন টেবুল ইপিনৰ পৰা ঠেলি দিও আৰু ইপিনৰ পৰা সেম ফোর্সত কোনবা এজনে ঠেলি দিয়ে তো টেবুলটো জাগাৰ পৰা নিকিলে তাৰ মানে কি কোনো ওয়ার্ক হোৱা নাই সো সেম কেস আমাৰ ইয়াতেও ইয়াৰ পটেনশিয়াল একে সেম ইকুয়াল বাট অপোজিট ইয়াৰ কাম বেলেগ সো দে আর অপোজিট that is why the cell as a whole is balanced and it stops working ঠিক আছে next third condition or external potential বঢ়াই আমি 1.1 ভোল্ট যোনটো নরমাল কন্ডিশন আছে তাৰে পৰা বেছি কৰি দিলো দিয়াৰ লগে লগে আমি দেখা পালো যে ইলেক্ট্ৰন ট্ৰান্সফাৰ আছিল এতিয়া ইলেক্ট্ৰন ট্ৰান্সফাৰ টু কপাৰৰ পৰা হে জিংকলৈকে যোৱা ষ্টাৰ্ট হ'ল মানে ইয়াত ৰিঅ্যাকশন বিলাক ৰিভাৰ্স হোৱা শুরু হ'ল ওকে ইলেক্ট্ৰন ট্ৰান্সফাৰ হোৱা শুরু হ'ল কৰ পৰা কপাৰৰ পৰা জিংক নরমালি কৰ পৰা কলৈকে আহে জিংকৰ পৰা কপাৰলৈকে আহে যেতিয়া স্ট্যান্ডার্ড কন্ডিশন থাকে বাট এতিয়া কি হৈছে 1.1 ভোল্টতকে বেছি বঢ়াই দিলো আমি এক্সটাৰ্নাল পটেনশিয়াল সো ৰিঅ্যাকশনস ৰিভার্স হৈ গ'ল ৰিভার্স হৈ যোৱা কাৰণে কপাৰৰ পৰা ইলেক্ট্ৰন ট্ৰান্সফাৰ হৈছে জিংকত আৰু কারেন্ট ফ্লো কেনেকে হ'ব কারেন্ট ফ্লো জিংকৰ পৰা কপাৰত হ'ব তোমালোকে ইয়াতে চাব পাৰা ইলেক্ট্ৰন ট্ৰান্সফাৰ হৈছে কপাৰৰ পৰা জিংকত কারেন্ট ফ্লো হ'ব জিংকৰ পৰা কপাৰত So basically these phenomena these two cases are just like opposites okay A2 represent করে galvanic cell function A2 represent করে আমার electrolytic cell function মই তোমালোকক কৈছিলো conversion of electrical energy to chemical energy হৈ আছে ইয়াত আৰু ইয়াত হৈ আছে chemical energy to electrical energy ইয়াত electrical energy to chemical energy okay আচ্ছা এটো বুজিবৰ কাৰণে মই এটা एग्जांपल আৰু ইনভাৰ্টাৰৰ एग्जांपल লৈছো suppose in case ঘৰৰ কারেন্ট গুছি গল ইলেক্ট্ৰিসিটি বা পাওয়ার কাট অফ হল তেতিয়া কোনো এক্সটার্নাল পটেনশিয়াল না থাকে বা থাকিলেও 1.1 ভোল্টতকে কম হল তেতিয়া এইটো প্রসেস হোৱা শুরু হ'ব তেতিয়া আমাৰ কি হ'ব যেতিয়া কেমিক্যাল এনার্জি ব্যাটারি ভিতৰত থকা কেমিক্যাল এনার্জি কনভার্ট হ'ব ইলেক্ট্রিক্যাল এনার্জি আৰু যেতিয়া ইন কেস অফ থার্ড যেতিয়া কারেন্ট আকৌ আহি যাব যেতিয়া পাওয়ার বা ইলেক্ট্রিক্যাল সাপ্লাই আকৌ আহি যাব তেতিয়া এইটো কেস হ'ব তেতিয়া এই থার্ড কেসটো হ'ব 1.1 ভোল্টতকে ওপৰত তেতিয়া কি হ'ব আমাৰ যোনটো ইনভাৰ্টাৰৰ ব্যাটাৰি হি কি কৰিব যদি ইলেক্ট্ৰিক্যাল এনার্জি আছিল হেতু ইউজ কৰি পেলাই ইলেক্ট্ৰিক্যাল এনার্জি এক্সট্ৰা যোনটো সাপ্লাই বাহিৰৰ পৰা কারেন্ট আহিল সো বাহিৰৰ পৰা ইলেক্ট্ৰিক্যাল সাপ্লাই এনার্জি সাপ্লাই হৈছে এই ইলেক্ট্ৰিক্যাল এনার্জিটো ইউজ কৰি পেলাই কেমিক্যাল এনার্জি হিচাপে ব্যাটাৰিত ষ্ট'ৰ হ'ব ক্লিয়াৰ এটো কারেন্ট গুছি গলে হয় পাওয়ার কাট অফ হলে আৰু এটো সাপ্লাই স্টার্ট হলে এটো কারেন্ট স্টার্ট হলে ওকে সো দিস প্রসেসেস তোমালোকে বুজি পাইছা এক্সটার্নাল পটেনশিয়াল ডিফারেন্সৰ বিষয়ে বুজি পাইছা সো এইবিলাক কথাই আমি আৰু ডিপলি ডিসকাস কৰিম গ্যালভানিক সেলৰ বিষয়ে ডিসকাস কৰিম ইলেক্ট্ৰোলাইটিক সেলৰ বিষয়ে ডিসকাস কৰিম নেক্সট ক্লাছত আজিৰ কাৰণে তোমালোকৰ এই ক্লাছত ইমানখিনি থ্যাংক ইউ